গুধনৰ চিহ্নমুণ্ডক লৈ উত্তপ্ত লখিমপুৰ দুৰ্বৃত্তৰ শাস্তিৰ দাবীত উত্তাল প্ৰতিবাদ সম্প্ৰীতি বিঘিনি কৰোতাৰ বিৰুদ্ধে সৰব ৰাইজ ঢকুৱাখনৰ নামঘৰৰ সন্মুখত গুধনৰ চিহ্নমুণ্ড ওলোৱাৰ পাছতেই উত্তপ্ত হৈ পৰিছে লখিমপুৰৰ পৰিস্থিতি কোনো অপশক্তিয়ে অসুয়া বিয়পোৱাৰ বাবে কৰা অপচেষ্টাৰ বিৰুদ্ধে গৰজি উঠিছে স্থানীয় দল সংগঠন ইতিমধ্যে গুধনৰ চিহ্নমুণ্ড উদ্ধাৰৰ ঘটনাত গ্ৰেপ্তাৰ কৰা হৈছে 7জন লোকক পেছাত নিষিদ্ধ মাংসৰ বেপাৰী আটাইকে জব্দ কৰিছে আৰক্ষীয়ে আদালতত হাজিৰ কৰাৰ পাছত লোৱা হৈছে 5 দিনৰ আৰক্ষীৰ জিম্মাত ঘটনাৰ তদন্ত আগবঢ়াৰ লগে লগে পোহৰলৈ আহিছে আন কেতবোৰ চাঞ্চল্যকৰ তথ্য গ্ৰেপ্তাৰ হোৱা মনসুৰ আলীৰ ঘৰতো চলিল আৰক্ষীৰ অভিযান মনসুৰৰ ঘৰত ওলাল গুধনৰ আৰু 3টা চিহ্নমুণ্ড বৃহস্পতিবাৰৰ দিনটোত লখিমপুৰৰ চিৰিংচুকৰ সমীপৰে এঙাৰখোৱাত এইদৰে সমবেত হ'ল স্থানীয় ৰাইজ আৰু দল সংগঠন চলিল প্ৰতিবাদ ভিন্ন ধৰ্মী ৰাইজ একত্ৰ হৈ থকা এই স্থানত অপশক্তিয়ে চলোৱা এনে গৰ্হিত কাণ্ডক লৈ গৰ্জন স্থানীয় দল সংগঠনৰ এঙাৰখোৱাখন ঐতিহাসিক স্থান ইয়াত ডেকা ফকী এখন মাজাৰ আছে ইয়াত হিন্দু মুছলমান সকলোৱে সমন্বয় জীয়াই আছে ইয়াৰ অতীতৰ পৰা হিন্দু মুছলমানে সমন্বয় আছে ভাতৃত্ববোধ আছে কিন্তু এই ভাতৃত্ববোধ বিঘ্নিত কৰি আছাম দুষ্কৃতিকাৰীয়ে যিধৰণে এক যোৱাকালি এক অপ্ৰীতিকৰ ঘটনা সৃষ্টি কৰিলে সঁচাকৈ দুৰ্ভাগ্যজনক কথা গতিকে চৰকাৰখনে সময় থাকোঁতে এইসকল যদি নিয়ন্ত্ৰণ কৰিব নোৱাৰে চৰকাৰে যদি সময় থাকোঁতে এই উচ্ছেদিত এই যিসকলে দখল কৰি ৰাখিছে 50 বিঘাতকৈ অধিক মাটি দখল কৰি আছে তেখেতসকলে উচ্ছেদ কৰিব নোৱাৰে কিন্তু খিলঞ্জীয়া মানুহৰ কিন্তু ভৱিষ্যত অন্ধকাৰ মনসুৰ আলী নামৰ 60 ঊৰ্ধৰ অভিযুক্তৰ বিৰুদ্ধেও একাধিক অভিযোগ তুলিলে প্ৰতিবাদকাৰীয়ে যিটো পৰিস্থিতি লখিমপুৰত হৈছে সেইদিনা ধুবুৰীত হৈছে যোৱাকালি লখিমপুৰ হৈছে যোৱাকালি আকৌ এটা ঘটনা হৈ গৈছে যোৰহাটত হৈছে এইদৰে যে অসমত এনেকুৱা এটা তেওঁলোকৰ ষড়যন্ত্ৰ চলিছে এইদৰে জুয়ে হাত পুৰা নাই এতিয়া জুয়ে মাথা পুৰিলে অসমীয়া যদি এতিয়া এনেকে অসমতে ভগনীয়া হবলৈ হয় অসমতে যদি অসমীয়াৰ মানে কোনো সুৰক্ষা নাথাকে এখন নিজৰ ঠাইত যদি কোনো সুৰক্ষা নাথাকে এনেকে কিন্তু চাই থকা নহব ইতিমধ্যে ৰিমাণ্ডত লোৱা 7 অভিযুক্তক জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে আৰক্ষীৰ সূক্ষ্ম তদন্তত পৰিষ্কাৰ হ'ব অপশক্তিৰ অতপালিৰ আঁৰত আছে কি কাৰ আঙুলিৰ নিৰ্দেশত বলিয়ান এনে অপশক্তি লখিমপুৰৰ পৰা সঞ্জীৱ লাহন ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট